हेलो एवरीवन, ভালনে সকলোৰে। ইণ্ডিয়ান পলিটি ইন আসামিজ এই সিরিজটোৰ লেকচাৰ নম্বৰ 88লৈ আপোনালোকক স্বাগতম জনাইছো। তো আপোনালোকে যিহেতু জানে যে আমি ইণ্ডিয়ান পলিটি বাই এম লক্ষ্মীকান্ত এই কিতাপখন ডিসকাস কৰি আছো আৰু আজি আমি এই কিতাপখনৰ চেপ্টাৰ নম্বৰ 17 যিটো প্ৰেচিডেণ্ট এই চেপ্টাৰটো ডিসকাস কৰিম। সো এই চেপ্টাৰটোৰ আজি আমি পাৰ্ট 6 ডিসকাস কৰিম। সো এতিয়ালৈকে যিমানবোৰ ভিডিও আমি ডিসকাস কৰিছো সব ভিডিওৰ প্লেলিষ্ট বনাই মই ডেসক্রিপশনত দি দিছো। প্লিজ আপোনালোকে এইখিনি ফলো কৰিব, বহুত ধৰণৰ কনসেপশন আপোনালোকৰ ক্লিয়াৰ হ'ব আৰু আগলৈ যেনেকৈ আমি আগবাঢ়ি গৈ থাকিম আপোনালোকৰ এইবিলাক কনসেপশন এজ এ ৰেফাৰেন্স হিচাপে ইউজ হ'ব আৰু ইয়াৰ লগতে এইবিলাক শিকি ল'লে আপোনালোকে ইণ্ডিয়ান পলিটি এই ছাবজেক্টটো বহুত ইণ্টাৰেষ্ট পাব। সো ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে যাতে এনেকুৱা ধৰণৰ ইম্পৰ্টেণ্ট নটিফিকেশ্যন আপোনালোকে পাই থাকে। সো আজি আমি এই ভিডিঅ'টোত অৰ্ডিনেন্স মেকিং পাৱাৰ অফ দ্য প্ৰেচিডেণ্ট এইটো ডিছকাছ কৰিম। সো আহকচোন আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। সো আপোনালোকে যিহেতু জানে যে আমি প্ৰেচিডেণ্ট এই চেপ্টাৰটোৰ যিমানবোৰ মেইন টপিক আছে সেইবোৰ ভাঙি লৈছোঁ আৰু সেইবিলাকৰ আণ্ডাৰ যিবোৰ চাব টপিক থাকিব সেইবোৰ ডিছকাছ কৰিম। সো অলৰেডি এইকেইটা টপিক আমাৰ ডিছকাছ কৰা হৈ গ'ল, ইলেকশ্যন অফ দ্য প্ৰেচিডেণ্ট, কোৱালিফিকেশ্যন অথছ এণ্ড কণ্ডিশ্যনছ, টাৰ্ম ইম্পিচমেণ্ট এণ্ড ভেকেঞ্চি, পাৱাৰ্ছ এণ্ড ফাংচনছ অফ দ্য প্ৰেচিডেণ্ট, ভিটো পাৱাৰ অফ দ্য প্ৰেচিডেণ্ট আৰু আজি আমি অৰ্ডিনেন্স মেকিং পাৱাৰ অফ দ্য প্ৰেচিডেণ্ট এই টপিকটো ডিছকাছ কৰিম। সো অৰ্ডিনেন্স মেকিং পাৱাৰ অফ দ্য প্ৰেচিডেণ্ট আমি যদি এইটো চাবলৈ যাওঁ, প্ৰথমতে এটা কথা শিকি লওঁ যে যিকোনো এখন বিল, সেই বিলখন পাছ হ'বলৈ হ'লে আদাৰ দেন মানি বিল, সেইখন লোকসভা বা ৰাজ্যসভা যিকোনো এখন হাউচত উত্থাপন কৰিব পাৰি। এতিয়া লোকসভাত যদি পাছ কৰিছে সেইখন উত্থাপন কৰিছে, সেইখন লোকসভাৰ পৰা পাছ ওলাই যাব ৰাজ্যসভালৈ, ৰাজ্যসভাৰ পৰা সেইখন পাছ হৈ পেলাই কাৰ ওচৰলৈ যাব, প্ৰেচিডেণ্টৰ ওচৰলৈ যাব। সো প্ৰেচিডেণ্টৰ ইয়াত আমি যিটো পাইছোঁ অলৰেডি ভিটো পাৱাৰৰ কথাখিনি ডিছকাছ কৰি আহিছোঁ ইয়াৰ আগৰ ক্লাছটোত, প্ৰেচিডেণ্টে যদি তাত নিজৰ মোহৰ লগাই দিয়ে মানে নিজৰ এচেণ্টি দিয়ে সেইখন কি হৈ যাব, এক্ট হৈ যাব। এই কনচেপ্টটো আপোনালোকে শিকিব লাগিব প্ৰথম কথা। এতিয়া অৰ্ডিনেন্স মেকিং পাৱাৰ অফ দ্য প্ৰেচিডেণ্ট, প্ৰেচিডেণ্টক বেছড অন আৰ্টিকল 1, 2, 3 এইটো কোৱা হৈছে যে প্ৰেচিডেণ্টে অৰ্ডিনেন্স পাছ কৰিব পাৰে। কেতিয়া পাছ কৰিব পাৰে? ডিউৰিং দ্য ৰিচেছ অফ দ্য পাৰ্লিয়ামেণ্ট, ভেৰি ভেৰি ইম্পৰ্টেণ্ট। প্ৰেচিডেণ্টে অৰ্ডিনেন্সখন যিখন পাছ কৰিব সেইখন পাৰ্লিয়ামেণ্টে বনোৱা এখন এক্টৰ সমানেই এখন শক্তিশালী এক্ট, শক্তিশালী এটা প্ৰচেছ হ'ব। কিন্তু ইয়াৰ নেচাৰটো টেম্পৰৰী বুলি কোৱা হয়। কেলেনো টেম্পৰৰী বুলি কোৱা হয় সেইটো আমি শিকি ল'ম। সো অৰ্ডিনেন্স মেকিং পাৱাৰ অফ দ্য প্ৰেচিডেণ্ট এইটো যিটো হয় ইয়াৰ একচুৱেলি কি হয়, এইটো প্ৰেচিডেণ্টৰ এটা ইম্পৰ্টেণ্ট লেজিছলেটিভ পাৱাৰ বুলি কোৱা হয়। অ'কে, সো কথাটো কি, বিভিন্ন ধৰণৰ সময়ত ছাপ'জ পাৰ্লিয়ামেণ্ট ছেশ্যনত নাই কিন্তু ডিচিশ্যন কিছুমান ল'বলগীয়া হৈছে। এতিয়া কথাটো হৈছে এখন হাউচ থাকিলেতো নহ'ব, নিয়ম হ'বলৈ হ'লে দুইখন হাউচ থাকিব লাগিব। সো এনেকুৱা এটা ছিটুৱেশ্যনত, কোনো আনফৰ্চিন ছিটুৱেশ্যন বা আৰ্জেণ্ট মেটাৰ্ছৰ সময়ত প্ৰেচিডেণ্টৰ ওচৰত এইটো পাৱাৰ থাকে যে প্ৰেচিডেণ্টে কি কৰিব পাৰে, অৰ্ডিনেন্সখন প্ৰমালগেট কৰিব পাৰে। কিন্তু ইয়াত কিছুমান লিমিটেশ্যনছ আছে, এই লিমিটেশ্যনছবিলাক শিকা খুবেই ইম্পৰ্টেণ্ট হয় বিকজ এইবিলাকৰ ওপৰত আপোনাক এনালাইটিকেলি প্ৰশ্ন সুধিব পাৰে নাইবা প্ৰিলিমছত প্ৰশ্ন ষ্টেটমেণ্ট বেছ সুধিব পাৰে। চ' কথাটো হৈছে যে প্ৰেচিডেণ্টে অৰ্ডিনেন্সখন তেতিয়াহে প্ৰমালগেট কৰিব পাৰিব যেতিয়া দুয়োটা হাউচ নাইবা যিকোনো এটা হাউচ ছেশ্যনত নাথাকে। এতিয়া কথাটো হৈছে সেই কথাটো আমি যিটো বুলি বুজিলোঁ অলৰেডি যে যিকোনো এটা নিয়ম পাছ হ'বলৈ হ'লে দুইখন হাউচৰ পৰা পাছ হ'ব লাগিব। কিন্তু যদি বোলে ৰাজ্যসভা ছেশ্যনত আছে কিন্তু লোকসভা সেইখিনি সময়ত ছেশ্যনত নাই, নাইবা ৰাজ্যসভাও ছেশ্যনত নাই, লোকসভাও ছেশ্যনত নাই, এনেকুৱা ক্ষেত্ৰত কি হ'ব, প্ৰেচিডেণ্টৰ ওচৰত এইটো পাৱাৰ থাকে যে প্ৰেচিডেণ্টে অৰ্ডিনেন্সখন প্ৰমালগেট কৰিব পাৰিব। অ'কে, এইটো ভেৰি ভেৰি ইম্পৰ্টেণ্ট হয়। কিন্তু কথাটো হৈছে যে প্ৰেচিডেণ্টে সেইটো সময়ত অৰ্ডিনেন্স পাছ কৰিব নোৱাৰিব যেতিয়া দুইটা হাউচ বোলে ছেশ্যনত আছে, কাৰণ এইটো এটা পেৰেলেল পাৱাৰ নহয়, বোলে পাৰ্লিয়ামেণ্টে নিজৰ ফালৰ পৰা বোলে কি কৰিছে, নিয়ম বনাই আছে আৰু প্ৰেচিডেণ্টে নিজৰ ফালৰ পৰা নিয়ম বনাই আছে, এনেকুৱা নহ'ব। অ'কে, নেক্সট যিটো কৈছে যে অৰ্ডিনেন্স তেওঁ তেতিয়াহে পাছ কৰিব পাৰিব, প্ৰমালগেট কৰিব পাৰিব যেতিয়া তেওঁ এইটো বুজিব যে এনেকুৱা এটা ছিটুৱেশ্যন আহি পৰিছে য'ত ইমিডিয়েট একশ্যন ল'ব লাগে। সো এই ক্ষেত্ৰত কুপাৰ কেছ 1970 আপোনালোকে যিটো নোটছ এণ্ড ৰেফাৰেঞ্চত চাব পাৰে, ইয়াত সুপ্ৰিম কোৰ্টে কৈছে যে প্ৰেচিডেণ্টৰ যিটো ছেটিছফেকশ্যন সেইটো কুৱেশ্যনেবল হয়। তাৰমানে প্ৰেচিডেণ্ট এজনে ছাপ'জ এখন অৰ্ডিনেন্স পাছ কৰি দিলে আৰু সেই অৰ্ডিনেন্সৰ পাছৰ ডিচিশ্যন সেইটো কোৰ্টত
জাস্টিসিয়েবল হয় নহয় চাব পাৰি। বিকজ প্ৰেচিডেণ্টে কোনো ধৰণৰ মেলিফাইড বা কোনো ধৰণৰ এনেকুৱা নিয়ম প্ৰৱৰ্তন কৰিব নোৱাৰে বা যিকোনো প্ৰেচিডেণ্টে ডিলিবাৰেটলি চাপ'জ লোকসভাৰ এইটো প্ৰয়োগ কৰি দিলে বা ৰাজ্য এইটো প্ৰয়োগ কৰি যদি দিয়ে এনেকুৱা ধৰণে প্ৰেচিডেণ্টে নিজৰ যিটো হয় স্বেচ্ছাচাৰিতা দেখুৱাব নোৱাৰে সেই কথাটো কোৱা হৈছে। চ' কিতাপত যিটো লিখা আছে যে 38 এমেণ্ডমেণ্ট এক্ট অফ 1975 এইটো কোৱা হৈছিলে যে প্ৰেচিডেণ্টে যিটো অৰ্ডিনেঞ্চ পাছ কৰিব সেইখনত তেওঁৰ সিদ্ধান্তটোৱে সৰ্বেসৰ্বা হ'ব। কিন্তু নহয়, 1978ৰ 44th এমেণ্ডমেণ্ট এক্টত কিছুমান নিয়ম কিছুমান ছেফগাৰ্ড আনি দিয়া হয় ৰিগাৰ্ডিং দ্য জুডিচিয়েল ৰিভিউ। এতিয়া কথাটো হৈছে প্ৰেচিডেণ্টে অৰ্ডিনেঞ্চ পাছ কৰি দিলে সেইটো কিমান জাষ্টিচিয়েবল হয় সেইটো কিন্তু কোৰ্টত চেক কৰাব পাৰি। জাষ্টিচিয়েবল যদি নহয় সেইটো নাল এণ্ড ভইড কৰি দিয়া হ'ব। এতিয়া এইটো কৈছে থাৰ্ড পইণ্ট যিটো হয় দ্য অৰ্ডিনেঞ্চ মেকিং পাৱাৰ অফ দ্য প্ৰেচিডেণ্ট ইজ কো-এক্সটেনচিভ একচেপ্ট ডিউৰেশ্যন উইথ দ্য ল মেকিং পাৱাৰ্ছ অফ দ্য প্ৰেচিডেণ্ট। মানে কথাটো কি কৈছে যে চাওক, প্ৰেচিডেণ্টে যেতিয়া অৰ্ডিনেঞ্চ পাছ কৰিব সেইবিলাক টপিকৰ ওপৰতহে অৰ্ডিনেঞ্চ পাছ কৰিব পাৰিব যিবিলাক টপিকৰ ওপৰত পাৰ্লিয়ামেণ্টে ল বনাব পাৰে। মানে পাৰ্লিয়ামেণ্টে এতিয়া কিহৰ ওপৰত ল বনাব পাৰিব, চাপ'জ ইউনিয়ন লিষ্টৰ ওপৰত ল বনাব পাৰিব, কনকাৰেণ্ট লিষ্টৰ ওপৰত বনাব পাৰিব। ছেইম প্ৰেচিডেণ্টে যদি অৰ্ডিনেঞ্চ পাছ কৰিব নৰ্মেল ছিটুৱেশ্যনত ইউনিয়ন লিষ্ট আৰু কনকাৰেণ্ট লিষ্টৰ ওপৰত পাৰিব। এতিয়া কথাটো হৈছে যদি প্ৰেচিডেণ্ট ৰুল লাগি আছে যিকোনো এখন ষ্টেটত, সেইখন ষ্টেটত প্ৰেচিডেণ্টে সেইখিনি সময়ত অৰ্ডিনেঞ্চ লগাব পাৰে। এতিয়া কথাটো হৈছে অৰ্ডিনেঞ্চখন যেতিয়া তেওঁ পাছ কৰিব তেওঁ এনেকুৱা ধৰণৰ কিছুমান নিয়ম প্ৰৱৰ্তন কৰি দিব নোৱাৰে যে মানুহৰ ফাণ্ডামেণ্টেল ৰাইটটোৱে কাঢ়ি লৈ গ'ল, এনেকুৱা ধৰণৰ কৰিব নোৱাৰে। এই কথাখিনিকে ইয়াত লিখা হৈছে। নেক্সট যিটো কৈছে যে পাৰ্লিয়ামেণ্টৰ অৰ্ডিনেঞ্চ যেতিয়া পাছ কৰিব সেইখন দুইখন হাউচৰ পৰা পাছ কৰাব লাগিব, মানে সন্মতি ক্ৰম দুইখন হাউচে দিব লাগিব। বহুত ধুনীয়াকৈ ইয়াত লিখি থৈ দিয়া আছে যে প্ৰেচিডেণ্টে চাপ'জ অৰ্ডিনেঞ্চ তেতিয়াহে পাছ কৰিব যেতিয়া কোনোবা এখন হাউচ নাইবা দুইখন হাউচ নাথাকে। ধৰি লওক লোকসভাখন সেইখিনি সময়ত ছেশ্যনত নাই, প্ৰেচিডেণ্টে অৰ্ডিনেঞ্চখন পাছ কৰি দিলে। এতিয়া কথাটো কি, লোকসভা ছেশ্যনত আহিলে, লোকসভাই ছেশ্যনত অহাৰ পিছত ছয় সপ্তাহলৈকে যিকোনো এখন হাউচ বা দুইখন হাউচে যদি কোনো ধৰণৰ ইনিচিয়েটিভ নলয় তেতিয়ালে উইদিন ছিক্স উইকছ কি হৈ যাব, প্ৰেচিডেণ্টে যিখন অৰ্ডিনেঞ্চ প্ৰমালগেট কৰিছিলে সেইখন নাল এণ্ড ভইড হৈ যাব। অ'কে, এতিয়া কথাটো হৈছে যদি দুয়োখন হাউচে এইটো কৈ দিয়ে যে প্ৰেচিডেণ্টে যিখন অৰ্ডিনেঞ্চ পাছ কৰিছে সেইখন ডিছএপ্ৰুভ কৰিছে, দুয়োখন হাউচে যদি ডিছএপ্ৰুভ কৰে এনেকুৱা ক্ষেত্ৰতো অৰ্ডিনেঞ্চখন নাল এণ্ড ভইড হৈ যাব। এতিয়া কথাটো কি, দুইখন ক্ষেত্ৰত প্ৰেচিডেণ্টে এইটো কৰিব পাৰে যে ছিক্স উইকছটো আমি বুজিলোঁ বহুত, কিন্তু এনেকুৱা এটা ছিটুৱেশ্যন যেতিয়া মেক্সিমাম লাইফ অফ দ্য অৰ্ডিনেঞ্চ কি হ'ব পাৰে, ছিক্স মান্থছ টু ছিক্স উইকছ এইটো মেক্সিমাম পিৰিয়ড অফ দ্য অৰ্ডিনেঞ্চ। মানে উইদিন এইখিনি সময়ত যিটো লোকসভা আৰু ৰাজ্যসভাই পাছ কৰিব লাগিব। অ'কে, কিন্তু ইয়াত যিটো কোৱা হৈছে যে অৰ্ডিনেঞ্চখন যদি পাছ কৰিছে অৰ্ডিনেঞ্চখন যদি এপ্ৰুভ কৰা হোৱা নাই আৰু সেইখিনি সময়ত যিবিলাক এক্ট লগোৱা হ'ল বা যিবিলাক নিয়ম লগোৱা হ'ল সেইবিলাক নাল এণ্ড ভইড হৈ যাব। কেইটামান বহুত ইম্পৰ্টেণ্ট কথা আছে, প্ৰেচিডেণ্টে অৰ্ডিনেঞ্চখন যিকোনো সময়তে উঠাই ল'ব পাৰে, ভেৰি ভেৰি ইম্পৰ্টেণ্ট, দিয়ে মনত ৰাখিব এইটো পইণ্ট যে প্ৰেচিডেণ্টে চাপ'জ অৰ্ডিনেঞ্চখন পাছ কৰিলে, সেইখন অৰ্ডিনেঞ্চ পাছ কৰি দিলে, কিন্তু সেইখিনি সময়ত লোকসভা ছেশ্যনতে নাই, ধৰি লওক লোকসভা ছেশ্যনৰ অহাৰ আগতেই তেওঁ সেই অৰ্ডিনেঞ্চখন উঠাই ল'ব পাৰে, এইটো পাৱাৰ তেখেতক দিয়া হৈছে। এতিয়া কথাটো হৈছে যে অৰ্ডিনেঞ্চ মেকিং পাৱাৰ যিটো হয় প্ৰেচিডেণ্টৰ এটা ডিছক্ৰিচনেৰী পাৱাৰ নহয়, বিকজ তেখেতক কেবিনেট মিনিষ্ট্ৰী হেডেড বাই প্ৰাইম মিনিষ্টাৰে যিটো ইনষ্ট্ৰাকশ্যন দিব সেই মৰ্মেহে তেওঁ অৰ্ডিনেঞ্চ পাছ কৰিব পাৰিব। চ' কথাটো হৈছে অৰ্ডিনেঞ্চখন জাষ্ট লাইক এনি আদাৰ লেজিষ্ট্ৰেশ্যন ৰিট্ৰস্পেক্টিভ ৱেট প্ৰমালগেট কৰিব পাৰে যায়। মানে ধৰি লওক কিছুমান টেক্স ৰিলেটেড ৰ তেওঁ কৈ দিলে যে চাপ'জ 2021ত বোলে অক্টোবৰ মাহত তেওঁ ক'লে যে অৰ্ডিনেঞ্চখন কৰিলে, এতিয়া এনেকুৱা ধৰণৰ এটা নিয়ম বনাই দিব পাৰে যে কিবা এটা টেক্সৰ পাৰ্টিকুলাৰ তেওঁ ধৰি লওক 2020ৰ পৰা ষ্টাৰ্ট কৰি দিলে, যে এইখিনি সময় এটা পাৰ্টিকুলাৰ সময়ৰ পৰা 2020ৰ পৰা ৰিট্ৰস্পেক্টিভ ৱেত এই টেক্সটো কাউণ্ট কৰা হ'ব। অ'কে, চ' ইয়াত এটা কথা মনত ৰাখিব, প্ৰেচিডেণ্টে কোনো কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট এক্টৰ ক্ষেত্ৰত অৰ্ডিনেঞ্চ পাছ কৰিব নোৱাৰে। মানে কিবা কনষ্টিটিউশ্যনৰ কিবা যদি চেঞ্জ কৰিব লাগে তাত প্ৰেচিডেণ্টে থ্ৰু অৰ্ডিনেঞ্চ কোনো চেঞ্জ আনিব নোৱাৰে।
কনস্টিটিউশনেল এমেণ্ডমেণ্ট এক্টৰ যিটো চিষ্টেম আছে আমি অলৰেডি আগতে ডিছকাছ কৰিছোঁ, আমি পাৰ্লিয়ামেণ্ট চেপ্টাৰটোত আকৌ ভালকৈ ডিছকাছ কৰিম। চ' কথাটো হৈছে এতিয়া অৰ্ডিনেন্স মেকিং পাৱাৰ যিটো হয় এইটো জেনেৰেলি ইউ এছ এ নাইবা ইউ কে কনষ্টিটিউশ্যনত দেখিবলৈ পোৱা নাযায়। কিন্তু ডক্টৰ বি আৰ আম্বেদকাৰে ইয়াত বৰ ধুনীয়াকৈ কথা এটা কৈছে যে কনষ্টিটুৱেণ্ট এছেম্বলিৰ যেতিয়া মিটিং হৈছিলে যে যিটো মেকানিজিম হয় কনষ্টিটুৱেণ্ট যিটো কনষ্টিটিউশ্যনে যিটো ভাৰতৰ প্ৰেচিডেণ্টক দিছে প্ৰমাণ গেট কৰিব পৰা অৰ্ডিনেন্স, সেইটো কি হয় যিকোনো এটা চিটুৱেশ্যন যেতিয়া এক্সিকিউটিভে সেইখিনি সময়ত এটা চিটুৱেশ্যন নাই বা পাৰ্লিয়ামেণ্ট যদি ছেশ্যন নাই আৰু যিকোনো এটা আনফৰ্চুনেট চিটুৱেশ্যন হয় সেইখিনি সময়ত প্ৰেচিডেণ্টৰ ওচৰত সেইটো পাৱাৰ দিয়া হৈছে যে প্ৰেচিডেণ্টে সেইটো সময়ত অৰ্ডিনেন্স পাছ কৰিব পাৰে। ধৰি লওক বোলে লোকসভা বা ৰাজ্যসভা সেইখিনি সময়ত বোলে ছেশ্যনত নাই, বহুত ডাঙৰ এখন জেগাত হুলস্থুল লাগি গৈছে, বহুত নিয়মৰ গণ্ডগোল লাগি গৈছে, এনেকুৱা সময়ত প্ৰেচিডেণ্টে অৰ্ডিনেন্স পাছ কৰি দিব পাৰে। এতিয়া এইখিনি কথা কোৱা হৈছে যে অৰ্ডিনেন্সটো প্ৰেচিডেণ্টে যিটো পাছ কৰিলে সেইটোৰ লগত নেশ্যনেল ইমাৰ্জেঞ্চিৰ কোনো সম্পৰ্ক নাই। নেশ্যনেল ইমাৰ্জেঞ্চি আমি যিটো অলৰেডি শিকি আহিছিলোঁ আৰ্টিকল 352 তেতিয়াহে পাৰে যেতিয়া কোনো ধৰণৰ ৱাৰ নাইবা আৰ্ম ৰেবিলিয়ন বা এক্সটাৰ্নেল এগ্ৰেশ্যন হৈছে। কিন্তু অৰ্ডিনেন্সৰ কাৰণে কোনো আৰ্ম ৰেবিলিয়ন বা এক্সটাৰ্নেল এগ্ৰেশ্যনৰ কোনো প্ৰয়োজন নাই। চ' এতিয়া এইখিনি ক্ষেত্ৰত কোৱা হৈছে এটা বৰ ইণ্টাৰেষ্টিং লাইন, চ' ফাৰ ন' কেছ হেজ গান টু দ্য চুপ্ৰিম কোৰ্ট ৰিগাৰ্ডিং দ্য ৰি প্ৰমালগেশ্যন অফ অৰ্ডিনেন্স বাই দ্য প্ৰেচিডেণ্ট। ৰি প্ৰমালগেশ্যন কৰিবলগীয়া চিটুৱেশ্যন আজিলৈকে অহা নাই। অ'কে, ইয়াত কেইবাটাও কেছৰ কথা ভালকৈ কোৱা হৈছে। চ' এইটো এটা ক'ব পাৰি যে অৰ্ডিনেন্স মেকিং পাৱাৰ ইজ এ এক্সেপশ্যনেল ল' মেকিং পাৱাৰ থ্ৰু অৰ্ডিনেন্স কেনট বি ইউজড এজ এ ছাবষ্টিটিউট ফৰ লেজিছলেটিভ পাৱাৰ অফ দ্য ষ্টেট লেজিছলেচাৰ। তাৰমানে অৰ্ডিনেন্স মেকিং পাৱাৰটো এনেকুৱা ধৰণৰ এটা মিছ ইউজ কৰিব নোৱাৰিব একচেপ্ট প্ৰেচিডেণ্ট ৰুল যদি ষ্টেটত লাগি আছে সেইখিনি সময় কথা বেলেগ, কিন্তু তেনেকুৱা চিটুৱেশ্যনতো কি হ'ব ৰুলবোৰ বেলেগ হ'ব কিছুমান ক্ষেত্ৰত। চ' সেইটো এটা ছাবষ্টিটিউট পাৱাৰ হিচাপে ইউজ কৰিব পৰা নাযাব সেইটো কথা কোৱা হৈছে। চ' বহুত ইণ্টাৰেষ্টিং এটা পাৱাৰ যিটো প্ৰেচিডেণ্টৰ হাতত দিছে সেইটো শিকি ল'লে খুবেই ভাল হয়। নেক্সট পাৰ্টত আমি পাৰ্ডনিং পাৱাৰ অফ দ্য প্ৰেচিডেণ্টৰ বিষয়ে ভালকৈ ডিছকাছ কৰিম। বহুতখিনি কথা ইয়াত আছে, পাৰ্ডন, কমিউটেশ্যন, ৰেমিশ্যন, ৰেস্পাইট, ৰিপ্ৰাইভ এইবিলাক বস্তু পঢ়িম, খুব ইণ্টাৰেষ্টিং লাগিব। চ' প্লিজ যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিব, আপোনালোকৰ মৰমৰ আশীৰ্বাদ পালে আমাৰো কষ্ট কৰি ভাল লাগে, ভিডিঅ'টোত ভিউজ যথেষ্ট কম আছে, বাঢ়িলে আমাৰো এটা উৎসাহ আহে আৰু কষ্ট কৰিবলৈ। চ' যিমান আপোনালোকৰ ফ্ৰেণ্ডছ আছে বা অন্যান্য এক্সপিৰিয়েঞ্চ যিসকলে এক্সামৰ বাবে প্ৰিপেৰেশ্যন কৰিছে তেওঁলোকৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিব, তেওঁলোকৰো বহুত সুবিধা হ'ব। চ' আজিৰ বাবে ইমানেই, ভিডিঅ'টো প্লিজ লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব। চ' টেক কেয়াৰ, থেংক ইউ এণ্ড জয় হিন্দী।